Oscaria live our studio at Morospita. Arumhoni Tech breaking news. Arunachalor dami not Honthanulal Sari Shromikor. Biharor base campoloi Kukolome Upoti Ahil Sari Shromik. Udhar hoar bhitorot Kukrachara se dui Shromik Monwar Hussein aru Majidul Ali. Dutako dolot bibhokto hoi kam korisil Shromik Hokole. Eta dolot ase 8jonkoi Shromik kam kori thakute Honthanin hoisil 19 Shromik. Etia Honthanai an 15jonkoi Shromikor ঘুরি অহা সারি শ্রমিকর স্বাস্থ্য পরীক্ষা সম্পন্ন হয়েছে পূর্ববা জানা অরুণাচলর দামিনত সন্ধানুলাল সারি শ্রমিকর বিআরৰ বেছ কেম্পলৈ সুকলমে ঘুরি আহিল সারি শ্রমিক উদ্ধার হোৱাৰ ভিতৰত কুকৰাঝাৰ দুই শ্রমিক মনোয়ার হুসেইন আৰু মাজিদুল আলী দুটা কৈ দলত বিভক্ত হৈ কাম কৰি আছিল শ্রমিক সকলে এটা দলত আছিল 8 জন কৈ শ্রমিক কাম কৰি থাকুতেই সন্ধানহীন হৈছিল 19 শ্রমিক এতিয়া সন্ধান নাই আন 15 শ্রমিকৰ ঘুরি অহা সারি শ্রমিকৰ স্বাস্থ্য পরীক্ষা সম্পন্ন বলে মহানগৰী ৰিহাবাৰীৰ বিলপাৰত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সিলিন্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত হৈছে এই অগ্নিকাণ্ড আঘাতপ্ৰাপ্ত হৈছে 7 জন লোক নিখা এটা ধুমহলিয়া বাহগৃহৰ তলৰ ফ্লৰত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় কেবালাখ টকাৰ সম্পত্তি ইতিমধ্যে হৈছে ভস্মীভূত আঘাতপ্ৰাপ্ত সকলক জিএমচিএইচ আৰু মাৰুৱাৰী হস্পিটেলত ভৰ্তি কৰা হৈছে ৰিহাবাৰীত এই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে সিলিন্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত হ'ল এই অগ্নিকাণ্ড যদি ইতিমধ্যে এই অগ্নিকাণ্ডৰ আঘাতপ্ৰাপ্ত হৈছে 7 জন লোক নিখা এটা ধুমহলিয়া বাহগৃহ তলৰ ফ্লৰৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু বহু লক্ষাধিক টকাৰ সম্পত্তি ইতিমধ্যে ভস্মীভূত হৈছে অগ্নিকাণ্ডত আঘাতপ্ৰাপ্ত লোকসকলক জিএমচিএইচ আৰু মাৰুৱাৰী হস্পিটেলত ভৰ্তি কৰা হৈছে অবহেত মুকুৰিয়া কাখৰ তললৈ আহিল বৰখাশ্ৰী কাৰাগৰৰ পৰা উলাল কবিতা লিখা ছোৱালীজনী কারাবাস খাতি অনুতপ্ত বৰখাশ্ৰী বুঢ়াগোহাঁই 65 দিনৰ পিছত কারাগাৰৰ পৰা উলাল কবিতা লিখা ছোৱালীজনী ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল বৰখাশ্ৰী বৰখাশ্ৰীৰ বিৰুদ্ধে ইউএপিএৰ অধীনত ৰুজু কৰা হৈছিল গোচৰ স্নাতক দ্বিতীয় ষান্মাসিকৰ গণিত বিভাগৰ ছাত্ৰী বৰখাশ্ৰী পরীক্ষার আগে আগে সোশ্যাল মিডিয়াত বরখাস্ত্রীর মুক্তিক লৈ উঠিছিল প্রতিবাদৰ জোৱাৰ অবহেষত বৃহস্পতিবারে গুৱাহাটী উচ্চ ন্যায়ালয়ে বরখাস্ত্রীর জামিন মঞ্জুর করার পিছত শুকুরবারে কারাগারৰ পৰা মুকলি আকাশৰ তললৈ আহিল ছাত্রীগৰাকী মোক থানালৈ লৈ গ'ল তেওঁলোকে কৈছে তুমি কেলৈ লিখিছা কবিতা মোক কৈছোঁ মই কবিতা লিখি ভাল পাওঁ যে তোমাৰ কিবা হেৰি আছে নে মোক কৈছোঁ মোৰ একো হেৰি নাই কৈছে দাদাৰ লগত কথা পাতিলে কি পাইছে মই নাজানো কৈছে হ'ব দিয়া আজি দিনটো আজি ৰাতিটো থকা তেওঁলোকৰ মানে তাত থকাৰ ব্যৱস্থা নাছিলে কাৰণে মই উমেন পুলিচ এগৰাকী তাত থাকিছিলোঁ নাজানো কবিতা লিখাৰ বাবে যে এনেকুৱা এটা হৈ যাব বুলি মই ভবা নাছিলোঁ আৰু সেয়া আছিল বৰখাস্তৰ ভাষ্য যে কবিতা লিখাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল বুলি তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু কাৰামুক্ত হ'ল যদিও বৰ্তমানে গোচৰমুক্ত হোৱা নাই বৰখাস্ত্ৰী এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বৰখাস্ত্ৰীৰ অধিবক্তাই আৰু ইতিমধ্যে জনাইছোঁ যে মুকলিয়া কাষৰ তললৈ বৰখাস্ত্ৰী আহিছে যদিও গোচৰমুক্ত কিন্তু এতিয়াও হোৱা নাই বৰখাস্ত্ৰী এই সন্দৰ্ভত বৰখাস্ত্ৰীৰ অধিবক্তাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শুনাবি হয় সেয়া আমাৰ আশা আৰু ভাবিছোঁ অনাগত দিনত তাই যিখিনি অভিযোগ আছে অভিযোগখিনি মুক্ত হ'ব সমগ্ৰ যিখিনি অভিযোগ আছে চব মুক্ত হ'ব আমি ন্যায়ালয়ত ন্যায় পাম বুলি আশা ৰাখিছোঁ আমি কাৰণ এইটো আমি নিজৰ দায়িত্ব হিচাপে লৈছোঁ নৈতিক দায়িত্ব হিচাপে লৈছিলোঁ কাৰণ তাই এটা কেৰিয়াৰ থকা ছোৱালী এটা সম্ভাৱনামান ছোৱালী তাই যাতে ভৱিষ্যতেও যাতে ধ্বংস নহয় এটা কেছৰ কাৰণে সেইকাৰণে আমি গোটেই বস্তুটো এটা চেলেঞ্জ হিচাপে ল'লোঁ আৰু লৈ পেলাই আজি গোটেই এটা মানে এটা পৰ্যায়ত আমি 50% মানে যুদ্ধত জড়িছোঁ বুলি ক'ব পাৰোঁ মই অনুতপ্ত যদিও ভুল কৰিছিলোঁ মই অনুতপ্ত এতিয়া যদিও ভুল কৰিছিলোঁ যদি তেওঁলোকৰ আইনী প্ৰক্ৰিয়াৰ ক্ষেত্ৰত যদি মই ভুল কৰিছিলোঁ কবিতাটো লিখি বা কিবা কৰি মোৰ তাৰ বাবে মই অনুতপ্ত যদি মই তেওঁলোকৰ চকুত ভুল কৰিলোঁ আপোনালোকৰ সংবাদ মাধ্যমকো মই ধন্যবাদ জনাইছোঁ আপোনালোকৰ সহায় সহযোগিতাৰ কাৰণে মই আজি ওলাই আহিব পাৰিছোঁ আৰু মই প্ৰশাসন ব্যৱস্থাকো ধন্যবাদ জনাইছোঁ তেওঁলোকৰ সহায় সহযোগিতাত মই আজি ওলাই আহিব পাৰিছোঁ মোৰ পৰীক্ষা ভালেই গৈছে মই ভালেই আছোঁ
পৰৱৰ্তী খবৰ। আজিৰ পৰা চিটি বাছৰ বিৰুদ্ধে চলি অভিযান। নিয়ম ভংগকাৰী চিটি বাছৰ বিৰুদ্ধে অভিযান চলাব পৰিবহণ বিভাগে। পাঁচ আগ গোটেই মহানগৰ চলাব অভিযান। চিটি বাছৰ স্বত্বাধিকাৰীক লগত লৈ অভিযান চলাব পৰিবহণ বিভাগে। জিলা পৰিবহণৰ কাৰ্যালয়ত অনুষ্ঠিত বৈঠকৰ পিছতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বৈঠকত আছিল চিটি বাছৰ অৰ্ধ শতাধিক স্বত্বাধিকাৰী। মহানগৰ চিটি বাছ বন্ধ কৰাক লৈ হৈছিল এই আলোচনা। নিয়ম ভংগকাৰী 17খন চিটি বাছ পৰিবহণ বিভাগে জব্দ কৰাৰ লগতে প্ৰায় 100জনকৈ চালকৰ অনুজ্ঞাপত্ৰ বাতিল কৰাৰ পিছতে প্ৰতিবাদমুখৰ হৈ পৰিছিল চিটি বাছৰ চলাচল। প্ৰতিবাদী কাৰ্যসূচী হিচাপে শুকুৰবাৰে মহানগৰীত বন্ধ ৰখা হৈছিল চিটি বাছৰ চলাচল, ফলত তীব্ৰ অসুবিধাৰ সন্মুখীন হৈছিল মহানগৰবাসী লগতে দূৰ দূৰণিৰ পৰা অহা লোকসকল। আৰু আজিও চিটি বাছৰ বিৰুদ্ধে অভিযান চলিব। নিয়ম ভংগকাৰী যিসমূহ চিটি বাছ আছে সেইসমূহৰ বিৰুদ্ধে অভিযান চলাই নিব পৰিবহণ বিভাগে। যদিও বা ইয়াৰ ক্ষেত্ৰত প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে, তাৰ পিছতো কিন্তু চিটি বাছৰ বিৰুদ্ধে যি অভিযান সেয়া স্তব্ধ নহয়, সেয়া আজিৰ দিনটোতো অব্যাহত থাকিব। পাঁচটাকৈ গোটেই মহানগৰী চলাব বিভিন্ন প্ৰান্তত অভিযান। চিটি বাছৰ স্বত্বাধিকাৰীক লগত লৈ এই অভিযান চলাব পৰিবহণ বিভাগে। জিলা পৰিবহণৰ কাৰ্যালয়ত অনুষ্ঠিত বৈঠকৰ পিছতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বৈঠকত আছিল চিটি বাছৰ অৰ্ধ শতাধিক স্বত্বাধিকাৰী। মহানগৰী চিটি বাছ বন্ধ কৰাক লৈ হৈছিল এই আলোচনা। ষ্টিম লাইন কৰা হ'ব, ওপৰ ষ্টপেজত গাড়ীবিলাক ৰখা হ'ব, এইবিলাক টিকেটবিলাক দিয়া হ'ব। আগে পিছে দি আছোঁ আমি, তেনেকৈ আজি যিটো আলোচনা হ'ল কালিৰ পৰা আমি নিজে ৰাস্তাত থাকিম। আৰু দ্বিতীয় অফিচৰ পৰিবহণ বিভাগৰো মানুহবিলাকে আমাৰ লগত থাকিব। আমি চিটিবাছৰ কমপ্লেইনটো যাতে নহয় তাত আমি সদায় সজাগ দৃষ্টি কালিৰ পৰা চাম। আকৌ যে অহাকালিৰ পৰা আপোনালোক সন্থাৰ মানুহ লগ লাগি আৰু আমি এনফৰ্চমেণ্ট বাহিনী পৰিবহণ বিভাগ লগ লাগি এই যিটো চিটি বাছ চাৰ্ভিছ সেইটো ৰেগুলাইজ কৰোৱা হওক, বা ড্ৰাইভাৰখিনিক কণ্ডাক্টৰখিনিক বাধ্য কৰাওঁ, ভাল বিহেভ কৰক ড্ৰাইভাৰখিনিক আমি বাধ্য কৰাওঁ যাতে তেখেতসকলে উপযুক্ত স্থানত গাড়ী ৰখাব, কোনো আইন উলংঘা কৰি নচলাব, যাতে ইমানখিনি কনষ্ট্ৰাকশ্যন আৰু ডেভেলপমেণ্টৰ কাম হৈ থাকোঁতে যানজঁটৰ উপৰিও চিটি বাছে আৰু অধিক যানজঁটৰ সৃষ্টি নকৰে। যে সকলো মিলিত প্ৰচেষ্টাৰে একাকাৰ হৈ পৰিবহণ বিভাগ আৰু বাছৰ মালিক হওক খন্তা হওক সকলোৱে মিলি অহাকালিৰ পৰা অভিযান থাকিব। এতিয়া আমাৰ খুব অচিৰে অতি সোনকালে আমাৰ এই ফলকবিলাক আমাৰ বনাব দিয়া হৈছে, ফলকবিলাক বনাই আহিলে আমি সেইবিলাক তাত লগাই দিম, তাত ইনষ্টল কৰাব। তাত আমাৰ জি এম চি থাকিব, তাত আমাৰ পুলিচ বিভাগৰ মানুহ থাকিব, আমাৰ এনফৰ্চমেণ্টৰ টেক্সপৰ্ট থাকিব, আৰু আমাৰ সন্থাবিলাকৰ মানে এছ'চিয়েশ্যনৰ মানুহখিনিয়ে থাকিব। মানে প্ৰপাৰলি কোনডোখৰত ড্ৰাইভাৰ আৰু কণ্ডাক্টৰে গাড়ী ৰখাব বা আগত কোনডোখৰত ষ্টপেজটো আছে। ফলে অসমত পুনৰ 800জনক কোভিডত আক্ৰান্ত হৈছে। বিগত 24 ঘণ্টাত 2জন কোভিড আক্ৰান্তৰ মৃত্যু হৈছে। গুৱাহাটীৰ 1জন আৰু নগাঁৱৰ 1জনৰ মৃত্যু। শুকুৰবাৰে বাক্সাত সৰ্বাধিক 60জনকৈ লোক হৈছে আক্ৰান্ত। ডিব্ৰুগড়ত 45, গোৱালপাৰাত 50জন কোভিডত আক্ৰান্ত। ৰাজ্যত দৈনিক আক্ৰান্তৰ হাৰ হৈছে 10.10%। বৰ্তমান ৰাজ্যত 5,508জনকৈ কোভিড আক্ৰান্ত চিকিৎসাধীন হৈ আছে। পশ্চিমবংগত টকাৰ উজান। ইডিয়ে জব্দ কৰিছে কোটি কোটি টকা। জব্দ হৈছে 20 কোটি টকা আৰু 20টা মোবাইল ফোন। পশ্চিমবংগৰ উদ্যোগ বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পাৰ্থ চেটাৰ্জীৰ অতি ঘনিষ্ঠ সহায়ক অৰ্পিতা মুখাৰ্জীৰ ঘৰত ইডিৰ অভিযান চলিল। ডায়মণ্ড চিটি চাউথত ইডিৰ চলিল অভিযান। পশ্চিমবংগ বিদ্যালয় সেৱা আয়োগ আৰু পশ্চিমবংগ প্ৰাথমিক শিক্ষা বোৰ্ডত সংঘটিত এই নিযুক্তি কেলেংকাৰীক লৈ চলিল অভিযান ইডিৰ। ঘোষণা হল 68 সংখ্যক রাষ্ট্রীয়।